নমস্কাৰ এক্সাম বন্ধু চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আপোনালোকলৈ মই কম্পিউটাৰ নলেজৰ ওপৰত টপ 200 কুৱেশ্যনছৰ এটা সিৰিজ লৈ আহিছোঁ এই সিৰিজটোৰ দ্বাৰা আপোনালোকে নিশ্চয় উপকৃত হ'ব আগন্তুক এক্সামবিলাকত আৰু মই সিৰিজৰ কুৱেশ্যনবিলাক আপোনালোকক পাৰ্ট ৱাইজ প্ৰভাইড কৰি যাম আহক তেতিয়াহ'লে আমি আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ফাৰ্ষ্ট কুৱেশ্যন হোৱাট ডিছপ্লেজ দ্য কণ্টেণ্ট অফ দ্য এক্টিভ চেল ইন এক্সেল এক্সেলৰ এক্টিভ চেলটোৰ কণ্টেণ্টখিনি মানে ডাটা বা ইনফৰমেশ্যনখিনি ক'ত ডিছপ্লে হৈ থাকে এক্টিভ চেল মানে হৈছে আমি সেই সময়ত যিটো চেলতে অলৰেডি কাম কৰি থাকোঁ ইয়াৰ অপশ্যনটো হ'ব অপশ্যন চি ফৰ্মুলা বাৰ নেক্সট প্ৰেছিং এণ্ড কুইকলি ৰিলিজিং দ্য লেফ্ট বাটন অফ দ্য মাউচ ইজ কল্ড এ ডাবল ক্লিক বি ৰাইট ক্লিক চি আপ ক্লিক ডি লেফ্ট ক্লিক অৰ ই নান অফ দ্য এবভ ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন ডি লেফ্ট ক্লিক Next, soft copy of a document has the characteristics that it can be এটা ডকুমেণ্টৰ soft copy এটা characteristics যে আমি ইয়াক only view কৰিব পাৰোঁ soft copy তুমি টাচ কৰিব নোৱাৰোঁ আমি hard copy টোহে টাচ কৰিব পাৰোঁ Next, to identify a document it is helpful to include the file name on each page as a এটা ডকুমেণ্ট আইডেন্টিফাই কৰিবৰ কাৰণে ফাইল নেমৰ লগতে আমি প্ৰতিটো পেজত কি ইনক্লুড কৰিব পাৰোঁ সেইটো হৈছে যেটো কাৰণে আমাক হেল্পফুল হ'ব আইডেন্টিফাই কৰিবৰ কাৰণে হেতু হৈছে এ হেডাৰ আৰু ফুটাৰ নেক্সট কোৱেশ্চন দ্য ফেচিলিটিজ এভেইলেবল ইন দ্য ইণ্টাৰনেট আৰ ইণ্টাৰনেটত কি সুবিধা উপলব্ধ আছে এ ইলেক্ট্ৰনিক মেইল বি ৰিমোট লগইন চি ফাইল ট্ৰান্সফাৰ ডি ৱৰ্ড প্ৰচেছিং ই অপশ্যন এ বি এণ্ড চি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ই এ বি এণ্ড চি নেক্সট এ মেছেজ উইথ ৰিপ্লাইজ অন এ নিউজ গ্ৰুপ ইজ অফেন কল্ড এজ কৈছে যে এটা নিউজ গ্ৰুপত যেতিয়া ৰিপ্লাইবিলাক এটা মেছেজৰ সৈতে আহে সেইটো কি বুলি কয় হেতুক কয় থ্ৰেড নেক্সট কুৱেশ্চন this is the first program run on a computer when the computer boots up যেতিয়া আমি কম্পিউটাৰটো অন কৰোঁ তেতিয়াহ'লে ইয়াৰ তলৰ কোনটো প্ৰগ্ৰাম প্ৰথমতে ৰান হয় অপশ্যনটো হ'ব অপশ্যন বি অপাৰেটিং সিস্টেম নেক্সট each computer connected to the internet must প্ৰতিটো কম্পিউটাৰ ইণ্টাৰনেটৰ কানেক্ট কৰিবলৈ be an IBM PC have an unique IP address be internet compatible have a modem connection none of the above কি থাকিব লাগিব ই হ'ব লাগিব have an unique IP address next Linux is an operating system Linux is an open source operating system next What's considered the backbone of the World Wide Web? WWW ৰ backbone হিচাপে কাক consider কৰা হৈছিল? ই হ'ব option C hypertext transfer protocol HTTP. Next, to move to the bottom of a document, press. আমি যেতিয়া এটা ডকুমেণ্টৰ একেবাৰে তললৈ আহিব বিচাৰোঁ তেতিয়া আমি কি প্ৰেছ কৰোঁ তেতিয়া আমি Control + N কীটো option E. Next, by default your documents print in which mode? বাই ডিফল্ট আমাৰ ডকুমেণ্ট এটা যেতিয়া প্ৰিণ্ট কৰোঁ সেইটো কোনটো মোডত থাকে সাধাৰণতে ডকুমেণ্টটো দুটা মোডত থাকে এটা হৈছে লেণ্ডস্কেপ আৰু পোৰ্ট্ৰেইট কিন্তু বাই ডিফল্ট আমাৰ সদায় পোৰ্ট্ৰেইট মোডত থাকে নেক্সট হোৱাটছ দ্য নেম ফৰ দ্য প্ৰগ্ৰাম অৰ ছাৰ্ভিচ ডেট লেটছ ইউ ভিউ ইমেইল মেছেজেছ কোনটো প্ৰগ্ৰাম বা ছাৰ্ভিচে আমাক ইমেইল মেছেজবিলাক ভিউ কৰিব দিয়ে অপশ্যন দিছে ৱেব ব্ৰাউজাৰ ইমেইল ক্লায়েণ্টছ ইমেইল আইডি ইণ্টাৰনেট নন অফ দিজ ইয়াৰ correct option to hobo B email clients next what does the SMTP stands for SMTP full form to ki SMTP full form hoise simple mail transfer protocol option C what is the correct association between a hardware component and a computer function eta hardware component aru tar jitu computer function hoy tar correct association to ki hoy Option দিছে monitor input, mouse input, CPU storage, hard disk processing or none of these. Your correct option to hobo mouse input, monitor output, CPU processing, hard disk storage. Next, the most frequently used instructions of a computer program are likely to be fetched from. এটা কম্পিউটাৰ প্ৰগ্ৰামে সঘনাই যিবিলাক ইনষ্ট্ৰাকশ্যন পাই থাকে সেইবিলাক ক'ৰ পৰা লয় সেইবিলাক লয় cache memory pura option B next
Dash is the protocol that supports linking from one web page to another web page. এটা web pageক আনটা web pageৰ লগত যেটা লিংক কৰিবলৈ কোনটো প্ৰটোকলে সাপোৰ্ট কৰে ইয়াৰ কাৰেক্ট অপচনটো হ'ব অপচন সি HTTP hypertext transfer protocol HTML ৰ ফুল ফৰ্ম হ'ব hypertext markup language IP হ'ল internet protocol FTP হ'ল file transfer protocol next the phrase dash describe viruses worms trojan horse attack applets and attack scripts ইয়াত কৈছে যে তলৰ কোনটো ফ্ৰেজে ভাইৰাছ worms trojan horse attack এইবিলাকক ডেসক্ৰাইব কৰে ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন এ malware next CRT stands for CRT full form to হৈছে option A cathode ray tube next dash transform one interface into another interface এটা ইন্টাৰফেসক আনটো ইন্টাৰফেসলৈ কিহে পৰিৱৰ্তন কৰে হেতু হৈছে অপচন বি সফটওয়্যাৰ এটো আজিৰ পাৰ্টৰ শেষৰ প্ৰশ্ন যদি হে আপোনালোকে ভিডিওটো চাই ভাল পালে তেতিয়াহলে লাইক কৰিব লগতে শেয়াৰ কৰি দিব বন্ধু বান্ধৱীসকলৰ সৈতে আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যদি হে আপোনালোকে মোৰ ভিডিওটো স্লো পাইছে তেন্তে ভিডিওটোৰ স্পীড 1.25x বা 1.5x নিজৰ সুবিধামতে কৰি ল'ব পাৰে ধন্যবাদ